হাই গাইজ, নমস্কাৰ নমস্কাৰ নমস্কাৰ, সকলোকে স্বাগতম সিদ্ধাৰ্থ ব্লগছলৈ, সকলোকে স্বাগতম। আজি কাতি বিহু, কাতি বিহু প্ৰথমতে মই ৰাইজক কাতি বিহু উপলক্ষে বহুত বহুত শুভেচ্ছা যাচিলোঁ। আজি কাতি বিহু আপোনালোকে উলহ মালহেৰে বিহুটি উদযাপন কৰক, পথাৰত চাকি বন্তি ধূপ ধূনা জ্বলাওক, যাতে আমাৰ শস্য নদন বদন হৈ ভৰি পৰে আপোনাৰ ভঁৰালত, আৰু পিঠা পনা বনাওক, মাহ প্ৰসাদ খাওক, উপভোগ কৰক বিহুটি ভালদৰে। এতিয়া মেইন পইণ্টলৈ আহোঁ। এয়া ঘৰত অলপ খেতি কৰিবলৈ কাৰণে লাই, মূলা, আলু, যিকোনো খেতিয়ে আৰু, ঠাণ্ডা বতৰৰ খেতি, কিমাননো আৰু কিনি খাই থাকিম, তাকে ভাবিলোঁ অলপ খেতিকে কৰোঁ। গতিকে মামা হাল মাৰি আছে ইয়াতে, দেখিছে মই পিছে পিছে গৈ আছোঁ। এতিয়া বহুত বছৰ হাল মৰা নাছিলোঁ, এতিয়া মই আজি হাল মাৰি চাওঁ কেনেকুৱা লাগে, যাওঁ দেই হাল মাৰি চাম মই। এতিয়া লাই পেলালে কেনেকুৱা হ'ব ন? ভালে হ'ব ন? এনেই ঠাণ্ডা বৰত হোৱা খেতি কি কি আছে? লাই, মূলা, কবি, আলু চালু, আলু, আমাৰতো বালিঅহীয়া মাটি হয়, এইটো কি খেতি ভাল হ'ব ইয়াতে? মূলা আলু বেছি ভাল হ'ব ন? লাই লফা, অঁ ঠিক আছে ৰাইজসকল, মূলা আলু লাই লফা গোটেইখিনি ৰুম ইয়াতে, আৰু এখন বাৰী চুক আছে, সেইখনি ইয়াতকৈ ডাঙৰ হয়, যিমানটো পাৰোঁ আৰু অলপ চলপ। এনেই আমাৰতো ইমান টকা পইচা নাই, গতিকে কিনি খোৱাতকৈ নিজেই কৰোঁ, আৰু নিজে কৰি খোৱা খেতিবোৰ মানে একচুৱেলি সাৰ চাৰ দিয়া নাথাকে, গতিকে স্বাস্থ্যৰ কাৰণে ভাল আৰু। সাৰ দিয়া খেতিবোৰ বেছি যদি আমি খাওঁ তেনেহ'লে আমাৰ শৰীৰৰ স্বাস্থ্য বেয়া কৰিব পাৰে, গতিকে এতিয়া মই হাল মাৰিম, চাই থাকিব দেই। ৰাইজসকল, হাল মাৰি আছোঁ, শিকি আছোঁ মই, মামাই কেমেৰা কৰি আছে, খাম আৰু ভালদৰে খেতি কৰি দেই। খেতি কৰা, খেতি কৰা মজা বেলেগ আৰু, ভাল লাগিছে। আমাৰ অসমৰ বেছিভাগ ল'ৰা ছোৱালী নিব নোৱাৰে, এতিয়া আমি চাকৰি চাকৰি কাম কাম বুলি আশা কৰিবলৈ নালাগে, এতিয়ালৈকে নিবনুৱা সমস্যাটো দূৰ নহয়, গতিকে এতিয়া মই হাল মাৰি আছোঁ। ভাগৰ লাগি গ'ল আৰু দেই, ভাগৰ লাগি গ'ল হাল মাৰি মাৰি, একেবাৰে নকৈছোঁ আৰু। এই ছেকেণ্ড ড্ৰাইভৰ লাগিছে দেই, এইবাৰ ছেকেণ্ড ড্ৰাইভৰ হাল মাৰিছে, এইবাৰ ছেকেণ্ড ড্ৰাইভৰ। মোৰ মানে হাল মাৰি মাৰি একদম ভাগৰ লাগি গ'ল আৰু, কি ক'ম। কেলে মই হাল বাব জানো, সেইটো কাৰণে এতিয়া মই হাল বোৱা ভিডিঅ' এটা বনালোঁ, গতিকে আজি হাল মাৰিছোঁ। খেতি হোৱাৰ পাছত যেতিয়া ইয়াতে লাই, মূলা, আলু যিবোৰ ৰুওঁ মই, সেইবোৰ হোৱাৰ পাছত ভিডিঅ' এটা কৰিম আৰু দেই। আজিলৈ আহিছোঁ, আৰু কাতি বিহু উপলক্ষে সকলোকে মই শুভেচ্ছা যাচিলোঁৱেই, সকলোৱে বিহু উদযাপন কৰক ধুনীয়াকৈ, পৰিয়ালৰ লগত থাকক, উলহ মালহেৰে বিহুটি পাতক। তাকে কৈ অ' আৰু এটা কথা থাকি গ'ল, মোৰ ভিডিঅ'টো যদি ভাল লাগিছে সঁচাকৈ আপোনালোকে শ্বেয়াৰ কৰিব পাৰে ফেমিলিৰ মাজত, ফ্ৰেণ্ডছৰ মাজত, আৰু লাইক কৰিব ভিডিঅ'বোৰ, লাইক কৰিলে, কমেণ্ট কৰিলে নতুন নতুন ভিডিঅ' বনাবলৈ কাৰণে উৎসাহ উদ্দীপনা পাওঁ, গতিকে আপোনালোকৰ যদি মোৰ ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ এৰিছোঁ, বাই বাই।